মানব সভ্যতাৰ অজনা বহু ইতিহাস উন্মোচিত কৰাৰ এক অকুহিত যুঁজ। এই যুঁজৰ সেনানী ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ এদল বিজ্ঞানী। কাইলৈ চন্দ্ৰ অভিযানৰ ক্ষেত্ৰত আৰু এখোজ আগবাঢ়িব ভাৰতবৰ্ষই। জোনৰ ৰহস্য ভেদ কৰিবলৈ ভাৰতৰ তৃতীয়টো চন্দ্ৰ অভিমুখী যাত্ৰা ইছৰোৱে কৰিব। এই যাত্ৰা দিনত 2:35 অন্ধ্ৰপ্ৰদেশৰ সতীশ ধাৱান মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা উৎক্ষেপণ হ'ব চন্দ্ৰযান-3। চন্দ্ৰযান-2ৰ বিফলতাৰ পাছত চন্দ্ৰযান-3ৰ অভিযান ভাৰতবৰ্ষৰ বাবে গুৰুত্বপূৰ্ণ বিবেচিত হৈছে আৰু উৎক্ষেপণৰ পূৰ্বে আজি তিৰুপতি মন্দিৰত পূজা অৰ্চনা কৰিছে ইছৰোৰ বিজ্ঞানীয়ে। 8 বিজ্ঞানীৰ দলটোৱে অভিযানৰ সাফল্য কামনাৰে আশীৰ্বাদ গ্ৰহণ কৰিলে তিৰুপতি বালাজীৰ। আৰু অসমৰ বাবেও বিশেষ এইবাৰ এই চন্দ্ৰযান অভিযান। তাৰ কাৰণো আছে, অভিযানৰ বিশেষ দায়িত্বত আছে অসম সন্তান স্বয়ন দত্ত। উৎক্ষেপণ নিয়ন্ত্ৰণ অভিযান পৰিচালনা কৰিব অসমৰ স্বয়ন দত্তই। চন্দ্ৰযান-3ৰ সফলতা নিশ্চিত কৰিবলৈ এইবাৰ সহায় লোৱা হৈছে ফেইলাৰ বেছড পদ্ধতিৰ। অৰ্থাৎ অভিযানৰ কোনো পদক্ষেপ যদি কিবা কাৰণত বিফল হয় তেন্তে ইয়াৰ বিকল্প মজুত আছে এই পদ্ধতিত। ফলত এটা ভুলৰ বাবেই সমগ্ৰ অভিযান বিফল হোৱাৰ আশংকা অতি কম এই পদ্ধতিত। ভাৰতত নিৰ্মিত অত্যাধুনিক লঞ্চ ভেহিকল মাৰ্ক-3ৰ জৰিয়তে উৎক্ষেপণ কৰা হ'ব চন্দ্ৰযান-3। প্ৰায় 4,00,000 কিলোমিটাৰ যাত্ৰা অতিক্ৰম কৰিলেই চন্দ্ৰৰ কাষ চাপিব চন্দ্ৰযান-3। ভাৰততে নিৰ্মিত বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰোভাৰৰ সহায়ত চন্দ্ৰপৃষ্ঠত খোপনি পুতিব চন্দ্ৰযান-3য়ে। ৰোভাৰত সংলগ্ন কৰা হৈছে বিশেষ কেমেৰা। চন্দ্ৰপৃষ্ঠৰ ফটো ৰোভাৰৰ জৰিয়তেই প্ৰেৰণ কৰা হ'ব পৃথিৱীলৈ। চন্দ্ৰযান-3ৰ জৰিয়তে অধ্যয়ন কৰা হ'ব চন্দ্ৰপৃষ্ঠৰ গঠন, চন্দ্ৰৰ ভূতাত্ত্বিক বৈশিষ্ট্য আদিৰ বিষয়ে। চন্দ্ৰযানৰ সফলতাই আকাশ মহাকাশ গৱেষণাৰ ক্ষেত্ৰতে নহয়, নতুন দিগন্তৰ সূচনা কৰিব ভাৰতৰ অৰ্থনৈতিক বিকাশৰ দিশটোতো। চন্দ্ৰযান-3 মিছন সফল হ'লে মহাকাশ অনুসন্ধানৰ ক্ষেত্ৰত ভাৰতে একেশাৰীকে থিয় দিব আমেৰিকা, ৰাছিয়া আৰু চীনৰ সৈতে। ইয়াৰ পূৰ্বে বিশ্বৰ এই 3খন অগ্ৰণী ৰাষ্ট্ৰকে খোপনি পুতিবলৈ সক্ষম হৈছিল জোনবাইৰ দেশত। ধনী দেশকেইখনৰ সমানে সমানে ফেৰ মাৰি চন্দ্ৰৰ বুকুত এটুকুৰা সুকীয়া স্থান দখলৰ বাবে ভাৰতৰ এই প্ৰচেষ্টাক যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচিত কৰা হৈছে। গতিকে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবাসীয়ে আশা কৰিছে এই চন্দ্ৰযান-3 যাতে সফল হয়। আৰু এই সম্পৰ্কত ইছৰোৰ অধ্যক্ষই কি মতামত আগবঢ়াইছে? Would be 2:35 PM. Our very strong rocket, big rocket LVM-3 in its fourth continuous flight mission M4 is going to launch Chandrayaan-3. So Chandrayaan-3 will start its journey after the launch tomorrow. So it will reach around Earth, then it will travel towards Moon slowly over the next 1 month. Then we are hoping that everything is all right, then it will reach and land on the moon on গতিকে এইধৰণে আশাবাদী ইছৰো। গতিকে সমগ্ৰ দেশবাসীও আশাবাদী, মই পূৰ্বে উল্লেখ কৰিছোঁ, যাতে চন্দ্ৰযান-3 সফল হয় ভাৰতবৰ্ষৰ বাবে এয়া এক আশাৰ বতৰা হৈ